স্বাধীনতা দিবসৰ অতিথি ১৫ আগষ্ট স্বাধীনতা দিবসৰ দিনা দিল্লীত আয়োজিত অনুষ্ঠানত বিশেষ অতিথি হিচাপে অংশগ্ৰহণ কৰিব টিংখাঙৰ দুগৰাকী শিক্ষাৰ্থীয়ে। দেশৰ ৭৮ সংখ্যক স্বাধীনতা দিবসৰ গৌৰৱময় ক্ষণত উপস্থিত থাকিবলৈ বিশেষ অতিথি হিচাপে আমন্ত্ৰিত হৈছে ধমন উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দশম শ্ৰেণীৰ ছাত্ৰ সাৰংগ দত্ত আৰু কলৌলুৱা দেউৰী গাঁও উচ্চ মাধ্যমিক বিদ্যালয়ৰ নৱম শ্ৰেণীৰ ছাত্ৰী তৰা দেউৰী। দিল্লীত 15 আগষ্ট স্বাধীনতা দিবস উদযাপন কৰা হ'ব, তাত মই পাৰ্টিচিপেট কৰিব পৰা বহুত আনন্দিত হৈছোঁ, কাৰণ এনেকুৱা এটা সুযোগ বহুতৰ ভিতৰত কোনোবা এজনহে পায়, সেইটো কাৰণে মই বহুত আনন্দিত হৈছোঁ। প্ৰথমবাৰ যিহেতু এইটো অভিজ্ঞতা, গতিকে মানে অলপ এক্সাইটেড হৈ আছোঁ অলপ। মানে প্ৰেৰণা প্ৰগ্ৰামৰ তৰফৰ পৰা আমাক মানে এটা সুবিধা দিছিলে যে নিউ দিল্লীৰ এইবাৰ 2024ৰ মানে যোনটো স্বাধীনতা দিৱস তাত সকলো ছাত্ৰ ছাত্ৰীকে অংশগ্ৰহণ কৰা কৰিবলৈ দিয়া হ'ব। ছোৱালীজনীটো আমাৰ প্ৰায় সপোন নিচিনা এনেকুৱা এটা জেগালৈ যাব আৰু গ'লেই অলৰেডি গুজৰাটলৈ অলৰেডি ঘূৰি গৈ আহিলে আমাৰ কাৰণে বহুত সৌভাগ্য আৰু বহুত ভাল পাইছোঁ আমি। আৰু অভিভাৱক শিক্ষক হিচাপে কলৌলুৱা দেউৰী গাঁও উচ্চ মাধ্যমিক বিদ্যালয়ৰ শিক্ষয়িত্ৰী পূৰৱী দেউৰীক বাছনি কৰি দায়িত্ব অৰ্পণ কৰা হৈছে। জানিবলৈ IAS অফিচৰ ফালৰ পৰা আমাক ইনফৰ্ম কৰা হৈছিল যে স্কুলত প্ৰেৰণা স্কীমৰ আণ্ডাৰত আমি এটা কম্পিটিশ্যন পাতিব লাগে আৰু আমি কম্পিটিশ্যন পাতিছিলোঁ আৰু আৰু আমাৰ স্কুল ফালৰ পৰা এজন ছাত্ৰ আৰু এজন ছাত্ৰীক আমি নিৰ্বাচিত কৰিছিলোঁ। আমাৰ টীমটো পুনৰ আমাক ইণ্ডিপেণ্ডেন্স ডে চেলিব্ৰেশ্যনৰ কাৰণে আমাক নিমন্ত্ৰণ কৰা হৈছে। মোৰ লগত মোৰ ছাত্ৰী তৰা দেউৰী আৰু ধমন হাইস্কুলৰ ছাত্ৰ সাৰংগ দত্ত। ভাৰত চৰকাৰৰ শিক্ষা মন্ত্ৰালয়ৰ প্ৰেৰণা শীৰ্ষক শিক্ষণ কৰ্মসূচীৰ শিক্ষাৰ্থী দুগৰাকীয়ে এই সুযোগ লাভ কৰিছে। তিনিজনীয়া দলটো ইতিমধ্যে নতুন দিল্লী অভিমুখে ৰাওনা হৈছে। ধমন বৰবিল নিবাসী অৰুণ দত্ত আৰু ধৰিত্ৰী গগৈ দত্তৰ পুত্ৰ সাৰংগ দত্ত আৰু কলৌলুৱা দেউৰী গাঁৱৰ নবীন চন্দ্ৰ দেউৰী আৰু মণিকা দেউৰীৰ কন্যা তৰা দেউৰীৰ এই যাত্ৰাক লৈ উৎফুল্লিত পৰিয়ালবৰ্গ, শিক্ষক শিক্ষয়িত্ৰী আৰু গাঁওবাসী। ইমানখিনি যে আগবাঢ়িব পাৰিব যে কৰিব পাৰিব মই ভবাই নাছিলোঁ। অকল পঢ়া কাম বনৰো মানে ইয়াৰ অলপ ৰাপ আছে, গতিকেলৈ কাম বনো কৰিব লাগিব, পঢ়িবও লাগিব। এতিয়া সাংস্কৃতিক কিছু দিশত ইয়াক অলপ কিছু আগবাঢ়িছে, মই তাকো কৈছোঁ মানুহে পঢ়িবও লাগিব, চব ৰাখিব লাগিব। মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱাৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।